Namaskar. News Insight Assam YouTube channel to Hamudar Hoklok, Amar Oino Atanatun video lois, Swagatam Janaisu. Azi Hoise, Sopis February, Arwaziramar Atageta Kobore, Otiko, Zori Kobor Gotike, video to all of us skip Nokorakoi, Hikoleke Sizeable. Logotamar channel to subscribe Kuri video, Egudako like Kori, Amakutkaito Koribole, Ekebarna Pahoribo. Gotike Arubisi Homoi Polam Nokori, Ahoksun Aziramar video to Aram Pokur. Aziramar Potom Koborti, Eta Otiko Gruptapuna Kobor, Eta. Big breaking news. কৃষকসকলৰ সন্দৰ্ভত আৰু লগতে অৰুণোদয় আসনীৰ সন্দৰ্ভত এটা অতিকৈ ভাল খবৰ, এটা জানিবলগীয়া খবৰ। কাৰণ এই মুহূৰ্তত ভূমিপত্তা লাভ কৰা লোকসকলৰ বাবে আহি পৰিছে এটা ডাঙৰ খবৰ। হয়, আপুনি ঠিকেই শুনিছে। নতুনকৈ ভূমিপত্তা লাভ কৰা লোকসকলৰ বাবে আহি পৰিছে এটা ডাঙৰ খবৰ। ভূমিপত্তা বিচাৰি যাব নালাগে এতিয়াৰ পৰা ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়লৈ। ভূমিপত্তা হেৰুৱালেও এতিয়াৰ পৰা চিন্তা কৰিব নালাগে। কারণ মোবাইলতে ডাউনলোড কৰিব পাৰিব ভূমিৰ পত্তা ডিজি লকাৰৰ জৰিয়তে ঘৰতে বহি সহজতে আপুনি লাভ কৰিব ভূমিৰ পত্তা হদিয়াত 12000 লোকে লাভ কৰিব মিয়াদীৰ পত্তা মিয়াদী পত্তাৰ মাটি চৰকাৰে অধিগ্ৰহণ কৰিলে মাটিৰ গৰাকীক দিব 4 গুণ মূল্য আৰু লগতে ভূমি পত্তা থাকিলে লাভ কৰিব কৃষক সন্মান নিধিৰ ধন মাটিৰ কাগজখন দেখুৱাই দিলেই কৃষকসকলে লাভ কৰিব কৃষক বেংকৰ পৰা ঋণ কেবল ইবানেই নহয় ভূমিপত্তা থাকিলে লাভ কৰিব অৰুণোদয় আসনীৰ সুবিধা হয় আপোনাৰ যদি ভূমিপত্তা লাভ থাকে তেন্তে আপুনি লাভ কৰিব অৰুণোদয় আসনীৰ টকা মিশন বহুন্ধৰা 3ৰ জৰিয়তে মৰাণ মটক আহোম সুতিয়া সকলে লাভ কৰিব এই ভূমিৰ পত্তাসমূহ তিনিটা প্ৰজন্মৰ নথি অবিহনে লাভ কৰিব স্থা জনজাতি লোকসকলে ভূমিপত্তা মিশন বহুন্ধৰাৰ 3ৰ জৰিয়তে দূৰ কৰিব ভূমি সম্পৰ্কীয় সকলো সমস্যা মাটিৰ ভাগ বতৰাও কৰি দিব চৰকাৰে ধৰ্মীয় অনুষ্ঠান শিক্ষানুষ্ঠানেও লাভ কৰিব ভূমিৰ পত্তা আৰু লগতে চাহ শ্ৰমিকে দখল কৰি থকা বাগানৰ মাটিৰ পত্তা লাভ কৰিব শ্ৰমিকে বহিৰাগতই মাটি দখল কৰিব নোৱাৰাকৈ হেৰিটেজ বেল্ট ব্লকৰ ব্যৱস্থা কৰিব চৰকাৰে এই মুহূৰ্তত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ এই গুৰুত্বপূৰ্ণ এই ডাঙৰ ঘোষণা এই মুহূৰ্তত জনাইছো আজি আমাৰ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ আপুনি মাত্ৰ 100 টকাতেই খৰচ কৰি লাভ কৰিব পাৰে বিলাসী বাহন হয় আপুনি একেবাৰে ঠিকই শুনিছে কেৱল মাত্ৰ 100 টকাতেই লাভ কৰিব বিলাসী বাহন কিন্তু কেনেকৈ লাভ কৰিব সবিস্তাৰে জানিব পাৰিব আমাৰ এই ভিডিঅটোৰ জৰিয়তে কেৱল 100 টকাতেই ঘৰলৈ লৈ যাওক টয়োটা ইনোভা মহিন্দ্ৰা থাৰৰ দৰে বিলাসী বাহন কেৱল 100 টকাতেই আল্ট্ৰা ষ্টাৰবাস ট্ৰেক্টৰো গৰাকী হ'ব পাৰিব আপুনি কাৰণ লক্ষীণপুৰৰ পানীগাঁও খেলপথাৰত আয়োজন কৰা হ'ব এটা বৃহৎ লটাৰীৰ খেল আৰু সেইবাবেই আপুনি আজিয়েই ক্ৰয় কৰক লটাৰী খেলৰ টিকেট আপুনি লটাৰী খেলৰ টিকেট ক্ৰয় কৰিব পাৰিব অনলাইন অফলাইন দুয়োটা পদ্ধতিৰে আগন্তুক 14 এপ্ৰিলত ঘোষণা কৰিব লটাৰী খেলৰ ফলাফল এই লটাৰীৰ টিকেটৰ বাবে আপুনি আজি যোগাযোগ কৰিব পাৰিব এই স্ক্ৰীণত শ্ব' কৰা নম্বৰকেইটাত আজি আমাৰ পৰৱৰ্তী খবৰটি এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এটা বিগ ব্ৰেকিং নিউজ কিয়নো এই মুহূৰ্তত সংঘটিত হৈছে কলিয়াবৰত এক ভয়ংকৰ পথ দুৰ্ঘটনা হয় কলিয়াবৰৰ ৰৈমাৰীত সংঘটিত হৈছে এটা ভয়ংকৰ পথ দুৰ্ঘটনা এখন ৱেগনাৰ আৰু টি ইউ ভিৰ সন্মুখামুখী সংঘৰ্ষৰ ফলত সংঘটিত হৈছে এক চাঞ্চল্যকৰ দুৰ্ঘটনা দুখন বাহনৰ মুখামুখী সংঘৰ্ষ সংঘটিত হৈছে এই ভয়ংকৰ দুৰ্ঘটনাটোত গুৰুতৰভাৱে আহত হৈছে 8জনকৈ লোক আহত লোকসকলক বৰ্তমান কলিয়াবৰৰ মহকুমা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে ৱেগনাৰ বাহনখনৰ নম্বৰ হৈছে AS01FB7105 আৰু টি ইউ ভি বাহনখনৰ নম্বৰ হৈছে AS12W9244 আহতসকলৰ নাম হৈছে চম্পা দাস নমিতা দত্ত আৰু আৰ চি মাইতি আৰু লগতে সৌভিক দত্ত খগেশ ডেকা আৰু সংগীতা বৰা বুলি জানিব পৰা গৈছে এই ভয়ংকৰ দুৰ্ঘটনাক লৈ বৰ্তমান উত্তপ্তৰ পৰিস্থিতি সৃষ্টি হৈছে কলিয়াবৰত যোৱাকালি সন্ধিয়া কলিয়াবৰৰ ৰৈমাৰীত সংঘটিত হৈছে এই ভয়ংকৰ এই চাঞ্চল্যকৰ দুৰ্ঘটনাটো আজি আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ এটা অতিকৈ জানিবলগীয়া খবৰ হয় আপুনি ঠিকেই শুনিছে
আপুনি সুদত টকা লৈছিলে নেকি? যদি সুদত টকা লৈছিল তেন্তে আপুনি এটকাও ঘূৰাই দিব নালাগে সুদ কৰক। সুদটো বাদেই দিয়ক, আপুনি ঘূৰাই দিব নালাগে মূলধনো। টকা সুদলৈ লোৱা সকললৈ মুখ্যমন্ত্ৰীয়ে দিলে এই মুহূৰ্তত এই ডাঙৰ সকাহ। মুখ্যমন্ত্ৰীয়ে বন্ধ কৰিব সুদখোৰৰ দোকান, সম্পূৰ্ণৰূপে ফ্ৰী হৈ পৰিব সুদখোৰৰ পৰা আপুনি যি ধন লৈছিল সেয়া ধন আপুনি আৰু ঘূৰাই দিব নালাগে। সুদখোৰক সকিয়নিৰি এই ডাঙৰ ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এই খবৰটিৰ সন্দৰ্ভত আপোনালোকৰ মতামত আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাবলৈ একেবাৰে নাপাহৰিব। এই মুহূৰ্তত জনাইছোঁ আজিৰ আমাৰ পৰৱৰ্তী চাঞ্চল্যকৰ খবৰ, এটা ভয়ংকৰ খবৰ, কিয়নো এই মুহূৰ্তত সংঘটিত হৈছে এটা চাঞ্চল্যকৰ এটা নৃশংস হত্যাকাণ্ড। নিজৰ মাতৃয়ে হত্যা কৰিলে 3 বছৰীয়া এটি কণমানি সন্তানক। এই মুহূৰ্তত জনাইছোঁ এটা চাঞ্চল্যকৰ খবৰ, নিজৰ মাতৃয়ে হত্যা কৰিলে 3 বছৰীয়া এটি কণমানি সন্তানক। মৰিগাঁৱৰ মইনগুৰিত সংঘটিত হৈছে এই চাঞ্চল্যকৰ হত্যাকাণ্ডৰ ভয়ংকৰ ঘটনাটো। নিজৰ সন্তানক হত্যা কৰি পেলাই থলে বিছনাৰ তলত। হত্যাকাৰী মাতৃৰ নাম ৰীতা কোঁৱৰ বুলি জানিব পৰা গৈছে। এই পৰ্যন্ত পোহৰলৈ অহা নাই ঘটনাৰ প্ৰকৃত কাৰণ। ইতিমধ্যে মৰিগাঁও আৰক্ষীয়ে আটক কৰিছে মাতৃগৰাকীক। আজিৰ আমাৰ পৰৱৰ্তী খবৰটি এটা ভাল খবৰ, এটা বিগ ব্ৰেকিং নিউজ, কিয়নো এতিয়াৰে পৰা দেশৰ কোটি কোটি লোকে লাভ কৰিব সম্পূৰ্ণ বিনামূলীয়া বিদ্যুৎ আৰু চৰকাৰী ঘৰ। হয়, আপুনি একেবাৰে ঠিকেই শুনিছে, এই মুহূৰ্তত কোটি কোটি লোকৰ বাবে আহি পৰিছে এটা ডাঙৰ খবৰ। দেশত আহি গ'ল প্ৰধানমন্ত্ৰী সূৰ্যঘৰ আঁচনি আৰু বিনামূলীয়া বিজুলীৰ সেৱা। এই আঁচনিৰ জৰিয়তে লাভ কৰিব সম্পূৰ্ণ বিনামূলীয়া ঘৰ আৰু সম্পূৰ্ণ বিনামূলীয়া বিজুলী। সূৰ্যঘৰ লাভ কৰা প্ৰতিটো পৰিয়ালেই লগাব লাগিব ছ'লাৰ পেনেল। নগৰৰ পৰা আৰম্ভ কৰি গাঁও অঞ্চললৈকে সকলো লোকে লাভ কৰিব এই ঘৰৰ সুবিধা। সূৰ্যঘৰ আঁচনিৰ বাবে ধাৰ্য কৰা হৈছে 75,000 কোটি টকা। 1 কোটি হিতাধিকাৰীয়ে পাব 300 ইউনিট পৰ্যন্ত সম্পূৰ্ণ বিনামূলীয়া বিজুলী। কিদৰে কৰিব আবেদন, সম্পূৰ্ণ বিৱৰণ জনাম এই ভিডিঅ'টিৰ জৰিয়তে। ইয়াৰ বাবে লাগিব আপোনাক কেইবাটাও নথি পত্ৰ। প্ৰথম অৱস্থাত আপুনি ৰাজ্যৰ নাম বাছনি কৰিব লাগিব আবেদনৰ বাবে। ইয়াৰ পিছত আপুনি বাছনি কৰিব লাগিব বিদ্যুৎ যোগান ধৰা কোম্পানীটোৰ নাম। কোম্পানীৰ নাম দিয়াৰ পিছতেই আপুনি দিব লাগিব গ্ৰাহক উপভোক্তাজনৰ নাম ঠিকনা, আৰু তাৰ পাছতেই দিব লাগিব এটা বৈধ মোবাইল নম্বৰ। মোবাইল নম্বৰৰ লগতে আপুনি দিব লাগিব ইমেইল। এইখিনি কাম কৰাৰ পিছতে আহিব দ্বিতীয় পৰ্যায়। কনজিউমাৰ নম্বৰ আৰু মোবাইল নম্বৰৰ সৈতে লগ ইন কৰিব লাগিব দ্বিতীয় পৰ্যায়ত। ইয়াৰ পিছতেই আপুনি আবেদন কৰিব লাগিব ৰুফটপ প্ৰপত্ৰ। এইখিনি কৰাৰ পিছতেই আহিব তৃতীয় পৰ্যায়। তৃতীয়, চতুৰ্থ আৰু পঞ্চম পৰ্যায়ৰ পিছত আপুনি লাভ কৰিব ৰিপৰ্ট। এই ৰিপৰ্টৰ সৈতে আপুনি পৰ্টেলত আপলোড কৰিব লাগিব বেংকৰ এখন বাতিল কৰা চেক। এইখিনি সম্পূৰ্ণ কৰাৰ পাছতেই আপুনি লাভ কৰিব 30 দিনৰ বাবে বিদ্যুতৰ ছাবচিডি। এই কাম সম্পূৰ্ণ কৰাৰ পিছতেই আপুনি লাভ কৰিব চৰকাৰৰ সূৰ্যঘৰ আৰু সম্পূৰ্ণ বিনামূলীয়া বিদ্যুৎ বিজুলী।